हेलो फ्रेंड्स, वेलकम टू काकोली ब्लॉग। सो फ्रेंड्स, आशा करूँ আপোনালোক সকলে ভালে আছে। আৰু আজি আমি দৰি বা ফিতা অতি সহজ পদ্ধতিতে কেনেকৈ বনাব পাৰোঁ এইটো শিকিম। মই এইটো কুৰ্তিৰ কাৰণে বনাই আছোঁ, আপোনালোক ব্লাউজতো ঠিক একেই পদ্ধতিতে বনাব। আৰু প্ৰথমতে কাপোৰটোক আমি ৰুমাল ভাঁজত ভাঁজ কৰি ল'ম। আৰু এতিয়া চাওক ফ্ৰেন্ডছ, ইমানখিনি বহল ৰাখিব আপুনিও। ইমানে বহল ৰাখি আপুনি মাৰ্ক কৰি ল'ব। আৰু এইটো কাটি ল'ম। এতিয়া চাওক ফ্ৰেন্ডছ, এনেকৈ মিলাই চিলাই লগাই দিম। ঠিক এনেকৈ মিলাই চিলাই কৰি দিম। আপোনালোকেও এনেকৈ লগাব চিলাই। আৰু ফ্ৰেন্ডছ, এতিয়া আমাৰ ইয়াতে চিলাই লগাই দিব লাগিব। আৰু দৰিটো আমাৰ যিমান পাতল ৰাখিব বিচাৰি সিমান কম স্পেচ ৰাখি চিলাইটো লগাই দিব লাগিব। এতিয়া চিলাই লগোৱা হৈ গ'ল আৰু এইটো এক্সট্ৰা কাপোৰবিলাক আমি কাটি ল'ম। আৰু এতিয়া বেজিত এটা সূতা সোমাই লৈ এটা গাঁঠি দি ল'ম সূতাটোত। আৰু এতিয়া বেজিটো ইয়াতে সোমাই দিম। আৰু ইয়াতে 3টামান গাঁঠি দি দিম। আৰু ইয়াতে গাঁঠিটো ভালকৈ দিব লাগে। এতিয়া বেজিটো ওলোটা ফালে ইয়াতে সোমাই দিব লাগিব। আৰু ঠিক মই দেখুৱাৰ দৰে আপোনালোকেও এনেকৈ কৰিব। সো ফ্ৰেন্ডছ, ফিতাটো ওলোটা কৰা হৈ গ'ল। এতিয়া লগাম আমি লটকন। সো লটকন মই এনেকুৱা ডিজাইনৰ বনাই ৰাখিছোঁ। এতিয়া মই এইটো লগাই দিম ইয়াতে। ভালকৈ মিলাই এনেকৈ চিলাইটো লগাই দিম। আৰু এটা মই দেখুৱাই দিম, ঠিক একে পদ্ধতিৰে আৰু এটা দেখুৱাই দিম। এতিয়া লটকন দুটাক মই চিধা ফালে ওলোটাই ল'ম। আৰু চাওক, ইমান ধুনীয়া লুকটো আহিছে।
সো ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই কেনেকুৱা লাগিল মোক কমেণ্ট কৰি নিশ্চয় জনাব, আৰু কিবা বুজি নাপালেও মোক কমেণ্ট কৰি জনাব। সো ফ্ৰেণ্ডছ, আৰু কোনোবাই যদি মোৰ চেনেলত নতুন প্ৰথমবাৰৰ কাৰণে আহিছে তেনেহ'লে চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটোতো ক্লিক কৰি দিব। তেতিয়াহ'লে মোৰ লেটেষ্ট ভিডিঅ'ৰ আপডেট আপোনালোকে পাই যাব। আৰু ফ্ৰেণ্ডছ, লাইক আৰু শ্বেয়াৰ কৰি দিব চেনেলটোক। আৰু যিসকল লোকে ফেচবুকত চাই আছে মোৰ ফেচবুক পেজটোকো লাইক কৰি দিব, ফেচবুক পেজটোকো ফলো কৰি দিব। সো ফ্ৰেণ্ডছ, থেংক ইউ ফৰ watching. Bye bye.